Hello friends, apalagi saya so online has 24. Asik edit video apalagi kok mau dekha boleh goyesu. Jadi apalagi nizi apalagi kena kau envelope bana bo paribo. Apalagi jane je fourth semester exam or jitu SOP dise. Hey SOP mote apalagi all apalagi jor respective college or follow pura. Apalagi date wise ba subject wise apalagi email ID create kiri dibo. Atat apalagi answer script to PDF akar apalagi upload kiri boleh gue. Apalagi email. Tapisod exam he kuar episode gote kita গটে কিটা আপোনাকৰ এনসাই স্ক্ৰিপ্টটো প্ৰতিটো সাবজেক্টৰ এনসাই স্ক্ৰিপ্ট আপোনাকৰ একেলে কৰি এটা সিংগেল এনভেলপ বনাই তাতে আপোনাকে দিব লাগিব তাৰ পিছত আপোনাকৰ কলেজত সাবমিট কৰিব লাগিব সো তাৰ কাৰণে আপোনাকে এনভেলপৰ প্ৰয়োজন হ'ব সো বহুতে হুদি আছে যে আমি এনভেলপ কেনেকৈ বনাব পাৰিম এই সন্দৰ্ভত বহুতে হুদি আছে এটা সক এনভেলপ আপোনাকে নিজে বনাব পাৰে বা আপোনাকে বজাৰৰ পৰা আপোনাকে কিনিও ল'ব পাৰে কোনো ধৰণৰ প্ৰবলেম নহয় আৰু যদি আপুনি ভাবে যে মই নিজে বনাই ল'ম ইমান প্ৰফেশনাল যেটো দরকার নাই জাস্ট আপোনাক কলেজত সাবমিট করার কারণে হে লাগে এটো সো ইমান প্রফেশনালি হওয়ার কোনো ধরনের প্রয়োজন আপোনাক নিজেও বনাব পাৰিব যেহেতু সো কেনেকে বনাব লাগিব এইটো ভিডিওত আপোনাক সম্পূর্ণ প্রসেসটো দেখাবলৈ চেষ্টা করিম আশা করি আপোনাক ভিডিওটো কমপ্লিট কৰিছে আপোনাক প্রথমে আপোনাক ডাঙৰ এখন পেজ লব কারণ আপোনাক জানে আপোনাক সাবজেক্ট অনুযায়ী আপোনাক পেজটো বহুত হৈ যাব ওকে এটা এটা এক্সামৰ কাৰণে আপোনাক হয়তো 10 টু 15 পেজ আপোনাক লিখিব সো এনেকে আপোনাক যদি ছটা ছটা লিখে কিমান পেজ হ'ব আপোনাক জানে আৰু কিমান ওজনটো হ'ব আপোনাক এটো জানে ওকে সো এই কাৰণে আপোনাক ডাঙৰ সাইজ ল'ব ওকে আৰু ভাল পেপাৰ আপোনাক ল'ব সো লোৱাৰ পিছত এতিয়া আপোনাক এনেকখন পেজ ল'ব আপোনাক স্ক্ৰিনে দেখা পাই আছে সো এনেকখন সম্পূৰ্ণখিনি মই দেখাই দি আছো সো এনেকখন পেজ ল'ব সো লোৱাৰ পিছত এতিয়া আপোনাক যাতে চাৰিওফালে যাতে সমানকৈ কাটা থাকে এইটো আপোনালোকে লক্ষ্য কৰিব সো এতিয়া এতিয়া আপোনালোকে কৰিব লাগিব এইটো ভাঁজ কৰিব লাগিব সো প্ৰথমে এনেকৈ এখন ভাঁজ কৰি ল'ব মই এইটো কৰি আছোঁ আৰু ভাঁজ কৰোঁতে আপোনালোকে এটা চাইজ আপোনালোকে অকণমান বেছি এইফালে দি অৰ্থাৎ আপোনালোকে এই গেপটো ৰাখিব লাগিব অ'কে এইটো হয়তো আপোনালোকে অনুমান কৰিব পাৰিছে এইটো গেপ সো এইটো ৰঙা দেখা পাই আছে সো এতিয়া আপোনালোকে এইটো গেপ দিছোঁ মই এইটো আপোনালোকে এইটো গেপটো অলপমান বেছি দিব লাগিব এটাত অর্থাৎ এনেকে বেছি দিব লাগিব ওকে সো দিয়ার পিছত এতিয়া আপোনালোকে ফাস্ট কৰিব এনেকে এনেকে ফাস্ট কৰিব তুমি ফাস্ট কৰি আছো আৰু এটো মই ফাস্ট কৰি আছো এইফালে ওকে সো এটো মই ফাস্ট কৰি দিছো এতিয়া এতিয়া আপোনালোকে দুয়ো ফালে কাটিব লাগিব ওকে সো কেনেকে কাটিব এটো মই দেখাই আছো সো এতিয়া আপোনালোকে স্কেলে আপোনালোকে সমান কৰিব পাৰে এটো এনেকে আপোনালোকে সমান কৰি ল'ব পাৰে এটো মই দেখাই দি আছো কেনেকৈ কৰে সো এইটো চাওক মই পেনেদি ইয়াতে এটা আঁচ দি লৈছোঁ সমান হোৱাৰ কাৰণে ইয়াতে এটা আঁচ দি লৈছোঁ তাৰপিছত ইফালেও আপোনালোকে যিহেতু কাটিব লাগিব সেইকাৰণে মই এতিয়াও আঁচ দি লৈছোঁ এইটো মই আঁচ দি লৈছোঁ এইটো কাটি দিম মই অ'কে সো এইটো হ'ল এতিয়া আমি কাটি দিব লাগিব চাৰিওফালে আপোনালোকে চাৰিকোণা যিটো আছে চাৰিকোণাটো আপোনালোকে এনেকৈ কাটি দিব লাগিব এইটো মই কাটি দি আছোঁ আপোনালোকে চিজাৰ ইউজ কৰিব ইয়াতে এইটো কাটি দিছোঁ তাৰপিছত নেক্সট আমাৰ আহিল এইটো কাটিব লাগে এই কোণাটো আপোনালোকে কাটিব লাগিব এতিয়া একেবাৰে চিম্পল হয় আপোনালোকে নিজে ঘৰত বনাব পাৰিব এইটো কাটি দিছোঁ তাৰপিছত নেক্সট আমাৰ এইটো কোণা কাটিব লাগিব এতিয়া এইটো কোণা মই কাটি দি আছোঁ অ'কে চ' তাৰপিছত এইটো কোণা মই কাটি দি আছোঁ চাৰিটা কোণা আপোনালোকে এনেকৈ কাটিব লাগিব চ' কটাৰ পিছত এতিয়া চাওক আপোনালোকৰ লুকটো আপোনালোকে এনেকুৱা হ'ব অ'কে চ' এতিয়া আপোনালোকে এইটো কাটিব লাগিব এইটো কাটিব লাগিব এইটো এই কটা এই কোণাটো আপোনাক কাটিব লাগিব এই কটাটো কাটিব লাগিব অ'কে সো কাটাৰ কাৰণে আপোনালোকে স্কেলটো আপোনালোকে ইউজ কৰিব পাৰে এতিয়া সমান হোৱাৰ কাৰণে আপোনালোকে স্কেলটো ইউজ কৰিব পাৰে সো এইটো কোণা মই প্ৰথমে কাটি লৈছোঁ এইটো মই দাঙি এইখিনি মই পেলাই দিব লাগিব অ'কে সো এইটো মই পেলাই দিছোঁ তাৰপিছত নেক্সট আহিল আমাৰ এইটো এইটো পেলাই দিব লাগিব এইটো মই পেলাই দিছোঁ তাৰপিছত নেক্সট আহিল আমাৰ এই দুইফালে আছে সো এই দুইফালটো মই কাটি দি আছোঁ এই দুইফালটো মই পেলাই দি আছোঁ এতিয়া সো এইটো পেলাই দিছোঁ এতিয়া এইটো এই চাইডটো পেলাই দিব লাগিব এতিয়া মই হয়তো দেখা গৈ আছে মই ভাবোঁ এনেকৈ আপোনালোকে পেলাই দিব অ'কে সো পেলাই দিয়াৰ পিছত আপোনালোকৰ নেক্সট লুকটো এনেকুৱা হ'ব এইটো চাই লওক কেনেকুৱা হৈছে মোৰ এনেকুৱা হ'ব আপোনালোকৰ নেক্সট লুকটো সো এতিয়া আপোনালোকে এনেকৈ এখন লৈ ল'ব সো মোৰ যিহেতু এনেকুৱা আছিলে অ'কে মই এইফালে তলত পেলাম এইটো এই চাইজটো মই যিহেতু ইয়াতে মাল্টিপুল কালাৰ্ছ আছে মই সেইটো সেইকাৰণে মই তলত পেলাই দিম সেইকাৰণে মই উল্টা কৰি লৈছোঁ এইটো অ'কে সো লোৱাৰ পিছত এতিয়া চাওক এনেকৈ মই লৈছোঁ
তারপিছত এনেকৈ লৈছো ওকে সো এতে আমি যেটো আঠা লগাব লাগিব সরকারে এতে আমি আঠা ইউজ করিম ওকে এতে আমি আঠা ইউজ করিম তার তার তারপিছত আপোনালোকে চাও পাৰিছে এনেকৈ আপোনালোকে দি দিব সো দিয়ার পিছত এটো কিন্তু আপোনালোকে এনভেলপটো হৈ যাব ওকে সো এখিনি বস্তু আপোনালোকে আঠা ইউজ করিব এতে আপোনালোকে আঠা ইউজ করিব আর এতে আপোনালোকে আঠা ইউজ করিব ওকে সো জাস্ট আপোনালোক দেখুৱাৰ কাৰণে কিন্তু সাইজটো মোৰ ভালদৰে কিন্তু ইমান এটা এনভেলপৰ সাইজ এটা ইমান এটা মিলা নাই কিন্তু আপোনালোকে আপোনালোক নিজে নিজে আপোনালোকে এটো মিলাই লব সাইজটো এটা আপোনালোক ওকে সো এটো কিন্তু আপোনালোক এতে মোৰ যেটো পেপাৰ আছে এতে কিন্তু আপোনালোক এনেকে আপোনালোকে আপোনালোকৰ এনসাইজ এনসার শীট হুম আপোনালোকে এতে ভৰাই আপোনালোক কলেজত সাবমিট কৰিব পাৰে সো তাৰ পিছত এটো সাইট মই আঠা লগাই দিলোঁ তাৰপিছত এইটো চাইড এইবাৰ আঠা লগাব লাগিব অ'কে সো এইটো চাইড মোৰ আঠা লগাব লাগিব এইটো চাইডো মোৰ আঠা লগাব লাগিব অ'কে সো এইটো চাইড মোৰ আঠা লগা হৈ গৈছে এতিয়া হৈ গ'ল চিম্পল হৈ গ'ল এতিয়া আমি আমাৰ যিটো এনসাইজ কিট আছে এনসাইজ কিটটো আমি এতে সোমাব পাৰিম এতে সোমাব পাৰিম এতে স্ক্ৰীণত সৰু দেখা গৈ আছে কিন্তু ডাঙৰ হৈছেতো আমি এতিয়া এনসাইজ কিটসমূহ এতে আপলোড কৰি মানে সোমাই দিব পাৰিম সোমাই দিয়াৰ পিছত আপোনালোকে কলেজত ই কৰি দিব লাগিব অ'কে সো এতিয়া আপোনালোকে কি কি লিখিব লাগিব এনভেলপৰ ওপৰত সেইটো আপোনালোকে হয়তো মই ভিডিঅ'ত মই কৈ দিছোঁ ইয়াৰ আগৰ ভিডিঅ'টোত প্ৰিভিয়াছ ভিডিঅ'টো যদি চোৱা নাই তেনে ভিডিঅ'টো চাই ল'ব তো চোৱাৰ পিছত আপোনালোকে এইটো চিম্পল পজিটিভ আপোনালোকে ইউজ কৰি আপোনালোকে এনভেলপটো আপোনালোকে বনাই ল'ব পাৰে সো বনাই লোৱাৰ পিছত আপোনালোকে এনসাইজ স্ক্ৰীণসমূহটো ভৰাই দিয়াৰ পিছত আপোনালোকে এতে আৰু এনেকৈ আপোনালোকে মাৰি দিব লাগিব অ'কে এইটো হৈ গ'ল এনভেলপ সে একেবাৰে চিম্পল ইমান টান নহয় অ'কে সো আপোনালোকে এই পদ্ধতিটো আপোনালোকে ইউজ কৰিব পাৰে যিসকলে সুধি আছিলে যে ঘৰত কেনেকৈ বনাম আপোনালোকে এই পদ্ধতিটো আপোনালোকে ইউজ কৰিব পাৰে অ'কে সো এইখিনি ইয়াতে আপোনালোকে লিখিব পাৰে আপোনালোকে যিখিনি ডিটেইলছ আপোনালোকে দিব লাগিব এইখিনি ডিটেইলছ আপোনালোকে ইয়াতে লিখিব পাৰে সো অ'কে সো এইটোৱে আৰু যদি আপোনালোকৰ বুজাত কিবা অসুবিধা হ'ল নিশ্চয় আপোনালোকে জনাব কমেণ্ট কৰি সো তাৰ ওপৰত মই ভিডিঅ' দিবলৈ চেষ্টা কৰিম সো ৰাখিছোঁ আজিৰ কাৰণে বাই